মই কিবা কৰি দিওঁ দিয়া। তই এই লেতেৰা কাপোৰযোৰহে পালিনে? এই হ'ব, আপোনাৰ কাপোৰবোৰ পিন্ধিলে মালৈ মনত পৰে। মই অৰ্খাক গোটেই ৰাস্তাটো আপোনাৰ কথাই কৈ আহিছোঁ জানে বাইদেউ, তাই খুব ভাল ছোৱালী। বেলেগ এটা ল'ৰাহে ইহঁতৰ মাজত সোমাই চব বেয়া কৰিলে। মাক দেউতাক আহিছিল আমাৰ ঘৰলৈ, কথা বতৰা ইমান ভাল, খুব সহজ সৰল। আমাৰ বাবাক লগ পাইছে, খুব মৰম কৰে। দুয়োটা খুব মিলিছিল জানেনে বাইদেউ। ময়ো ভাবিছিলোঁ দুয়োটা ঘৰৰ পৰা ইমান দূৰৈত থাকে, লগ হৈছে ভালেই হৈছে। পিছে বাবাৰ খং জানেই আপুনি, সেয়েহে তাইৰ পেৰেণ্টছৰ কথামতে তাইক ইয়ালৈকে লৈ আনিলোঁ। আগানৰ মাকে তাৰ পাছতো আৰু বহুত কথাই কৈ গৈছে, অৰ্ঘাৰ গুণানুকীৰ্তন শেষ হোৱাই নাই। বৰমাকে মাজে মাজে দুই এটা শব্দৰে শলাগ লয়, তাৰ পাছত আবেলিলৈ চাই হুমুনিয়াহ কাঢ়ে। আৰু আবেলি ওলাই আহিব খোজা চকুপানীখিনি যেনে তেনে সামৰি বৰমাকক কামত সহায় কৰিছে। নতুন আলহীৰ কাৰণে কাপ প্লেট উলিয়াই চাফা কৰিছে, চাহ বনাইছে, লুচি বেলি দিছে, ৰাতিৰ সাজলৈ ৰান্ধিবলৈ মাছ ধুইছে, পাচলি উলিয়াই ভাগে ভাগে ধুই কাটিব পৰা কৰি থৈছে। মোৰে কাম নকৰিলে তাইৰ হাত দুখন বেছিকৈ চলে। তাই যেন আজি মানি লৈছে সঁচাকৈ তাই এখন ঘৰৰ বন কৰা ছোৱালীহে। তাইৰ দায়িত্ব ঘৰৰ কামবোৰ নিয়াৰিকৈ কৰা, আৰু তাই তাকে কৰিব এতিয়াৰ পৰা। বেলি যা, বাবা আৰু আলহীক চাহ খাবলৈ মাতি দে। মই অঁ যা বেলি, তয়ে বাবাহঁতক মাতি আনগৈ। এই যে ইমান মৰম লগা হৈছে ন বাইদেউ। আগানৰ কোঠাৰ বাহিৰত ৰৈ আবেলিৰ খোজ আগনবঢ়া হ'ল। দুয়োৰে মাজত হোৱা কথোপকথনে যেন ইটোৰ পাছত সিটো সত্য উদঙাই দিছে। মাজে মাজে টেবুলখনত ঢকিয়াই দিছে আগানে, অৰ্ঘাই বাৰে বাৰে কপালত হাত দিয়ে, আগানৰ গালত হাত ফুৰাই কিবা কুবুজাবলৈ চেষ্টা কৰে। মাজতে মাত্ৰ ডাঙৰ হৈ যায় আগানৰ, পাঁচ মুহূৰ্ততে ঘৰৰ কথা ভাবি আকৌ চেপা মাতেৰে কথা কয়। তুমি মা দেউতাক মেনিপুলেট কৰিব পাৰিবা, মোক নহয়। তুমি মোক ইউজ কৰিলা আগান, এবাৰ খুব জোৰেৰে হাঁহিছে আগানে। হো পুৰ গাৰ্ল, ইউ নো ৱাট আৰ্ঘা, ইউ কেন ট্ৰাই এভৰিথিং, ইমোশ্যনেল ব্লেকমেইলিং, প্লেইং ভিক্টিম কাৰ্ড, বাট নাথিং গন এ ৱৰ্ক। আৰু কি কৈছা, মই তোমাক ইউজ কৰিলোঁ নেকি? সেইটোৱে সমস্যা জানানে, তুমি দিছ ইচ্ছাৰে মোৰ লগত থাকিলা, একেটা ৰুমত একেখন বিছনাত। কিন্তু এতিয়া হঠাৎ যেতিয়া মই তোমাৰ আচল ৰূপ দেখা পালোঁ, তেতিয়া তুমি বেচেৰি। কোৱা এতিয়া, মই তোমাক ৰেপ কৰিছিলোঁ বুলি কেছ দিবা মোৰ ওপৰত? দিব পাৰা, ময়ো চাম কি হয়। ইউ ডোণ্ট ন' হাউ টু ৰেচপেক্ট ৱুমেন। অ' ফাক দিছ ননচেন্স ফৰ হেভেনছ ছেক। তুমি মোক দেখিকা বাকা সন্মান কৰিব লাগে। মোৰ লগত এটা সম্পৰ্কত থাকিও তুমি মোক বৰবাদ কৰাৰ প্লেন কৰিলা। তোমাৰ বেষ্ট ফ্ৰেণ্ডৰ লগত ইণ্টিমেট হ'লা, আৰু যেতিয়া ধৰা পৰিলা তেতিয়া ক'লা সি তোমাক মেনিপুলেট কৰিলে। তুমি গাখীৰ খোৱা কেঁচুৱা, একো নাজানা তুমি? এনেই দেখোন চবকে জ্ঞান দি ফুৰা ছ'চিয়েল মিডিয়াত, কিন্তু কি জানা, সেইবোৰ তোমাক ওচৰৰ পৰা জনা কোনো মানুহেই বিশ্বাস নকৰে। তুমি চেঞ্জ হৈছা আগান। অঁ হৈছোঁ, এতিয়া আৰু তোমাৰ জালত নপৰোঁ মই। আৰু চাই থাকা, তোমাৰ এটা এটা ক্লায়েণ্ট কাঢ়ি আনিম মই, নিজেই পাতিছিলোঁ নিজেই ডুবাম তোমালোকক। কৈ দিবা তোমাৰ চ' কল্ড প্লেটনিক পাৰ্টনাৰক। আগানৰ এনেকুৱা ৰূপ কেতিয়াও দেখা নাই আবেলিয়ে, অৰ্ঘাৰ কোনো কথাই শুনিব খোজা নাই সি। ইংৰাজী অসমীয়া মিহলি কথোপকথনখিনিৰ পৰা আবেলিৰ বুজিবলৈ বাকী নাথাকিল যে দুয়ো বহু সময় একেলগে পাৰ কৰিছে। কিন্তু আগানে বিয়া পাতিছিল বুলিতো ঘৰত কোনেও নাজানে, তেন্তে একেটা ঘৰত কিয় আছিল? আৰু দুয়ো একেলগে কুকুৰ পুহিছিল, গছ ৰুইছিল, ইউৰোপৰ বিভিন্ন ঠাই ফুৰিছিল কেনেকৈ? তাৰমানে আগানে সেই ছোৱালীজনীৰ লগতে
ঘৰৰ মানুহকো ঠগি আছিল ইমান দিনে, আৰু আবেলিৰ প্ৰতি যে ইমান আদৰ দেখুৱাইছিল তাৰ অৰ্থ কি আছিল? দৰ্জাখনৰ মুখতে শিলপৰা কপৌৰ দৰে ৰৈ আছে আবেলি। তুমি ইয়াত কি কৰিছা? অলপ সময়ৰ আগতে ঘৰৰ আন মানুহৰ সন্মুখত মৌ বৰষা মাতেৰে কথা কোৱা অৰ্ঘা এক প্ৰকাৰ বেলিৰ ওপৰত গৰজি উঠিল। আপোনালোকক চাহ খাবলৈ মাতিছে, বৰমাই মাতিবলৈ পঠিয়াইছিল কাৰণে আহিছো। উই আৰ নট ডান অৰ্ঘা, বেলিক এক প্ৰকাৰ মহতিয়াই থৈ অৰ্ঘা পাৰ হৈ গ'ল। বেলি ৰ, কালৈ হেৰা কালৈ ৰব লাগে আবেলি। হাকান দেখোন কেতিয়াবাই আনৰ হৈ গৈছে। যি সময়ত আবেলিয়ে কেৱল কল্পনাত তাইৰ প্ৰিয় পুৰুষক নয়ন ভৰি চাব খুজিছিল, এষাৰ মাত শুনিব খুজিছিল, সেই সময়ত আকানে আন কাৰোবাৰ প্ৰেমত নিজকে হেৰুৱাই পেলাইছিল। তয়ো মোক বেয়া বুলি ভাব নাজানো, ভুল হৈ গ'ল বেলি, ময়ো মানুহহে। আপুনি বিয়া পাতিছিল বুলি ঘৰত কোৱা নাছিল কিয়? ৱাট, ন' আমি লিভ ইনত আছিলোঁ, মানে একেলগে। ৰদালিৰ পৰা শুনিছিল তাই। আজিকালি এইবোৰ সাধাৰণ কথা। তাতে আগান বিদেশত আছিল, তাৰ জীৱনশৈলী আবেলিৰ গাঁওখনৰ লগত মিলাই জানো লাভ আছে। তথাপি দেখোন তাইৰ দুখ লাগিছে, কিয় লাগিছে সেয়া বুজা নাই তাই। বেলি মোৰ ফালে চা, মই ভাল বুলি নকওঁ, কিন্তু তই ভবাৰ দৰে বেয়াও নহয়, তই সৰু হৈ আছ। মই কি সদায় সৰুৱে হৈ থাকিম? বেলি তই সৰু, বেলি তই নাজানো, বেলি ইয়াৰ পৰা যা, মুঠতে মই গৰু, মই বুৰ্বক, চব চব অকল আপুনিয়ে জানে। আগানক আচৰিত কৰি আবেলিয়ে প্ৰথমবাৰৰ বাবে এনেকৈ কথা কৈছে। কিমান দিনৰ খং অভিমান যে আজি একেলগে বৈ আহিছে তাইৰ ধুনীয়া চকুজুৰিয়েদি। নাকৰ পাহিকেইটা ফুলি গৈছে, ঢিলাকৈ বান্ধি থোৱা চুলিখিনি খেলি মেলি, হাতত আটা লাগি আছে, পিন্ধি থকা গুলপীয়া কুৰ্তাটোত আটাৰ গুৰি। তাইৰ হাতখনত ধৰি ৰুমটোৰ ভিতৰলৈ লৈ আনিলে আগানে। চকীখনত বহিবলৈ দি পানীৰ বটলটো খুলি পানী অকণমান খাবলৈ দিলে। এইফালে চা। নাচাওঁ, আজি এইবোৰ কথা নাপাতো, মোৰ মূৰত বহুত কিবা কিবি চলি আছে যিবোৰ মই নিজেই ছল্ভ কৰিব লাগিব। মাত্ৰ তই আৰু বৰমা এনেকৈয়ে মোৰ লগত থাকিবি, প্লিজ। স্বইচ্ছাৰে নিজৰ পৰা আঁতৰি যোৱা আগানক পুনৰ উভতাই আনিছে আবেলিয়ে। চৰম হতাশাত জৰাজীৰ্ণ এটি সত্তাত নিজৰ পবিত্ৰ মনৰ সৰলতাৰে বিশ্বাসৰ বীজ ৰুইছে আবেলিয়ে। আবেলিৰ সৰল অথচ সবল ব্যক্তিত্বৰ সন্মুখত আজীৱন মূৰ দোৱাই থাকিব পাৰিব আগানে। এক ধৰণৰ থেৰাপী তাৰ বাবে তাৰ বেলিৰ এটা হাঁহি। আবেলিক তাৰ পাবলৈ মন নাযায়, কেৱল এবাৰ চাবলৈ মন যায়। অৰ্ঘাৰ প্ৰেমত স্বাৰ্থ আছিল, চৰ্ত আছিল, উদ্যম যৌৱনৰ প্লাৱন আছিল, নাছিল কোনো আবেগ। সেইবাবেই চাগৈ একেখন বিচনাতে আগানৰ সৈতে থকাৰ সময়তো নিজৰ বন্ধুলৈ পঠিয়াব পাৰিছিল অশ্লীল মেছেজ, ফটো। কথাবোৰ মনত পৰিলে জুই হৈ জ্বলে আগান। এনে চৰ্ত সি ৰখা নাছিল যে অৰ্ঘা তাৰ লগত সদায় থাকিব লাগিব, সম্পূৰ্ণ সন্মানেৰে আঁতৰি আহিলেহেঁতেন সি। এবাৰ যদি ক'লেহেঁতেন তাই, মই তোমাৰ লগত থাকিব নিবিচাৰোঁ, আঁতৰি যোৱা। কিন্তু তাৰ পৰিৱৰ্তে ইমান অপমান, ইমান অন্যায় কৰাৰ কি প্ৰয়োজন আছিল? আবেলিৰ হাতখন আৰু অলপ জোৰকৈ চেপি ধৰিলে আকানে।